Hey guys, মই ময়ূৰী আজি আপোনালোকৰ মাজলৈ লৈ আনিছোঁ মেৰিগল্ড বিস্কুটৰ পেৰা। গতিকে আহক ৰেচিপিটো ষ্টাৰ্ট কৰোঁ। প্ৰথমতে মেৰিগল্ড বিস্কুটখিনি মিক্সিত গুড়ি কৰি ল'ব। এয়া মই সৰু মেৰিগল্ড বিস্কুটৰ পেকেট লৈছোঁ, 10 টকীয়া এটা পেকেট। গতিকে চাওঁচোন আহক এইকেইটা বিস্কুটে কেইটানো পেৰা বনাব পাৰোঁ। আপোনাৰ বেছি বস্তু নালাগে, বহুত কম বস্তুতে পেৰা বনাব পাৰিব। এয়া বিস্কুটখিনি গুড়ি কৰি ল'লোঁ, তাৰপিছত চেনি গুড়ি কৰি ল'লোঁ। চেনি 2-3 চামুচমান দিছোঁ। নিজৰ জোখাৰে দিব, যিমান মিঠা ভাল পায়। বিস্কুটৰ গুড়িৰ লগতে চেনি দিছোঁ, লগতে গাখীৰ অলপ দিছোঁ। গোটেইখিনি এতিয়া মঠিব লাগিব। আটা যেনেকৈ মঠে তেনেকৈ আটা মঠা নিচিনাকৈ মঠিব। অকণমান টান হ'বৰ কাৰণে আটা অলপ ভাজি পেলাই তাত মিক্স কৰি দিছোঁ। ঘিউ দিব পাৰে, অপশ্যনেল হয়, মই ঘিউ ইউজ নাই কৰা। এয়া সৰু সৰুকৈ লাডু কৰি ল'লোঁ। লাডু কৰি পেলাই এতিয়া পেৰাৰ শ্বেপটো কেনেকৈ দিওঁ চাওঁ আহক। এইটো দেখিছেনে? এনেকৈ কৰি ল'ব। কৰি অলপ প্ৰেছ কৰি পেলাই আঙুলিৰে মাজতে এনেকুৱা কৰি দিব। তেতিয়া দেখিবলৈ পেৰাটোৰ নিচিনা হ'ব। তেনেকৈ মই কেইবাটাও পেৰা এয়া চাওক, এনেকৈ মই পেৰা বনাইছোঁ। 10 টকীয়া এটা মেৰিগল্ড বিস্কুটৰ পেকেট লৈছিলোঁ মই, সৰু পেকেট, তাৰে 15টা পেৰা হৈছে। অতি কম সময়তে অতি কম বস্তুৰে এয়া পেৰা বনাই হৈ গ'ল। গতিকে আপোনালোকেও ট্ৰাই কৰিব আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। লগতে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।